তামোল গছৰ ঠকুৱাৰে প্ৰস্তুত আকৰ্ষণীয় বাচন বৰ্তন স্বাৱলম্বী বহু শিক্ষিত নিবনুৱা বজাৰত যথেষ্ট সমাদৰ লাভ ঠকুৱাৰ থালি বাটিৰ তামোল গছৰ ঠকুৱা সকলোৰে পৰিচিত আৰু এই ঠকুৱাৰে অসমৰ যুৱকে নিৰ্মাণ কৰিছে সুন্দৰ থালি বাটি যে সময়ত ৰাজ্যৰ লক্ষ লক্ষ যুৱক যুৱতীয়ে কৰ্মসংস্থাপন বিচাৰি বহিৰাজ্যত ঢাপলি মেলিছে তেনে সময়তে কেইগৰাকীমান উদ্যমী যুৱকে দেখুৱাইছে সুন্দৰ নিদৰ্শন এই দৃশ্য হৈছে গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ ৰেচু বেলপাৰা গাঁৱৰ আৰু একাংশ নিবনুৱা যুৱকে লগ লাগি এনেদৰে নিৰ্মাণ কৰিছে মা লক্ষ্মী ট্ৰেডাৰ্ছ মা লক্ষ্মী ট্ৰেডাৰ্ছত তামোল গছৰ ঠকুৱাৰ পৰা মেচিনেৰে বিভিন্ন আকৃতিৰ থালবাটি প্ৰস্তুত কৰি গুৱাহাটী মেঘালয় শ্বিলং তুৰা আদি বিভিন্ন ঠাইলৈ যোগান ধৰা হয় এনেদৰে তামোল গছৰ ঠকুৱাৰ থালিবাটি প্লাষ্টিক ব্যৱহাৰ এৰি প্ৰদূষণমুক্ত এয়া তামোল গছৰ ঢকুৱাৰ থালবাটি সকলোৱে আঁকোৱালি লৈছে কোনো চৰকাৰী সাহায্য অবিহনে ব্যক্তিগত বেংকৰ পৰা ঋণ লৈ কৰ্ণাটকৰ পৰা এই মেচিনটো ক্ৰয় কৰে যুৱককেইজনে আৰু এই ব্যৱসায় আৰম্ভ কৰি আৰ্থিকভাৱে যথেষ্ট সফল হোৱা বুলি মন্তব্য প্ৰকাশ কৰে উদ্যমী যুৱককেইজনে এই তামোল গছৰ এই ঠুকাৰ দ্বাৰাই বনাওঁ আমি ভাত খোৱা প্লেট চব্জি খোৱা বাটি এইবিলাক বনাওঁ তাৰ লগতে আমি এইখিনি বনাই পেলাই আমি মাৰ্কেটে ছাপ্লাই কৰোঁ যে আমাৰ এইফালে যে গুৱাহাটী শ্বিলং উলামনগৰ তুৰা এইবিলাকো আমি ছাপ্লাই কৰোঁ লাভ যথেষ্ট আছে লাভ এইটো আমাৰ মা লক্ষ্মী ট্ৰেডাৰ্ছ 1 বছৰ 2-3 মাহ হৈছে মেচিনটো আমি কৰ্ণাটকৰ পৰা আনিছোঁ চেণ্ডেলো বনাওঁ চেণ্ডেল আমি হ'লচেলাৰ ৰেট 80 টকাকৈ পঠিয়াওঁ আমি চৰকাৰৰ পৰা একো পোৱা নাই সুবিধা কেৱল ঢকুৱাৰ থালিবাটিয়েই নহয় মা লক্ষ্মী ট্ৰেডাৰ্ছ গোটৰ যুৱকসকলে তেওঁলোকে আমি সদায় ব্যৱহৃত চেণ্ডেল প্ৰস্তুত কৰি অসমৰ লগতে বহিৰাজ্যতো ৰপ্তানি কৰি যথেষ্ট জনপ্ৰিয়তা তথা লাভৱান হ'বলৈ সক্ষম হৈছে চৰকাৰৰ ফালৰ পৰা যদি অৰ্থনৈতিক ক্ষেত্ৰত সহায় পায় এই সকল শিক্ষিত যুৱক আৰু আগুৱাবলৈ সাহস পাব দুধনৈৰ পৰা খাগেন্দ্ৰ ৰাভা ৰিপৰ্ট আসাম টক্স